Hello everyone, apnalo sokoluke mor channel loi swagatam janaisu aru apnalo sokotore nichoy bhal thake aru moi bhale asu aji apnalok moi share korim moi aji din tu canada re park koru aru hodai tu koribole jao nokhoy teneka video dibole so aji moi din tu ki koru ki nokoru apnake video tu sai dibo moi eta prothome e glass garam pani re arambho korisu morati pua পানী খাবলৈ লওঁতে গাখীৰ দিবলৈ আহিলে গাখীৰখিনি গৰম কৰি লওঁ পানী খোৱাৰ লগতে গাখীৰখিনি গৰম কৰি লৈছোঁ আৰু মই পানী গ্লাছো খাই লওঁ এতিয়া কামখিনি কৰি হৈ গৈছে এতিয়া মই এগিলাছ গাখীৰ খাই লওঁ আৰু মই গাখীৰৰ লগত এড কৰিম অলপমান হালধি আৰু গাখীৰৰ লগত হালধি মিলাই খালে আচলতে স্বাস্থ্যৰ কাৰণে বহুত ভাল যিকোনো বিষ নাইকিয়া হয় আৰু যদি পিম্পলছ হয় মুখত মুখত পিম্পলছ আঁতৰাটো সহায় কৰে গাখীৰৰ লগত মই লৈছোঁ কেইটামান বাদাম কালিয়ে তিয়াই থোৱা আছিলে গা ধুই আহি মেলি মই এতিয়া ৰুটি বনাবলৈ লৈছোঁ ৰুটি বনাম আজি ব্ৰেকফাষ্টত আৰু ৰুটিৰ লগত কাবুলী বুটৰ চব্জি বনাম ৰুটিৰ লগত খাবলৈ বনাইছোঁ মই এফালে কাবুলী বুটৰ চব্জি আজি ৰাতিপুৱাই গ'ল হাজবেণ্ড ডিউটিলৈ ৰাতিপুৱা 4:45 আৰু আহিব অলপ সময় পাছত আৰু তেওঁ অহাৰ আগতেই মই ভাতটো পাতি দিছোঁ কুকাৰত হাজবেণ্ড ডিউটিৰ পৰা আহি পালেহি আৰু প্ৰথমে মই তেওঁ এগিলাছ গ্লুকন ডি বনাই দি লৈছোঁ আৰু তেওঁ ডিউটিৰ পৰা আহোঁতে বজাৰত সোমাই মাছ কিনি লৈ আনিছিল আৰু এতিয়া মই মাছখিনি ফ্ৰাই কৰি লওঁ আজি এয়াই আছিলে আমাৰ লাঞ্চত এই কুকুৰ দুটা দেখিছেনে দুইটাই দূৰৰ পৰা চাই আছিলে মোক দেখি ওচৰলৈ আহিলে ময়ো মাতিলোঁ আৰু দুইটাকে মই এখন এখন বিস্কুট দিলোঁ আৰু বিস্কুট দিয়াৰ বাবে চাই আছে মোলৈ আৰু এনেকৈ দিলেই দিয়া তাহাঁতক নহ'লেতো এনেও খাবলৈ নাপায়েই এতিয়া মই এটা পাৰ্চেল ৰিচিভ কৰিলোঁ আনবক্সিং কৰি দেখুৱাম খোজকাঢ়িবলৈ ওলাই আহিছোঁ কিন্তু বতৰটো দেখি বৰষুণ দিয়াৰ নিচিনা কৰিছে চাওঁ অলপ দেৰি ৰৈ এৰিবও পাৰে পানীপুৰি দোকানত সোমাইছোঁহি পানীপুৰি খাবলৈ
খাই কৰি আহি আমি এখন দোকানত সোমাইছো তাই বস্তু কেটেমান কিনি লৈছে কিনি হোৱাৰ পিছত আৰু এতিয়া আমি ৰুমলৈ ঘূৰিম আৰু ৰুমলৈ আহিয়ে মই বনাইছো চাহ হাজবেণ্ডলৈ এতিয়া হাজবেণ্ড যাবলৈ লৈছে বজাৰ অলপ কৰিবলৈ কিন্তু লগতে ময়ো নমিছো তেওঁৰ লগত আহি পানীপুৰি দোকানতে সোমাইছোহি তেওঁ পানীপুৰি খাইছে লগতে ময়ো খালোঁ ৰুমলৈ ঘূৰোঁতে আকৌ দুইজনলৈ কেক দুপিচ লৈ ল'লোঁ আহি আমি পালোহি এতিয়া লাইটছ অন কৰি লওঁ আজি মই ডিনাৰত বনাইছোঁ চিকেন কাৰী আৰু চিকেন কাৰীৰ লগত বনাইছোঁ শুকান ৰুটি আমি প্ৰায়ভাগ ৰাতি শুকান ৰুটিয়ে খাওঁ ছ' এয়াই আছিল আজি আমাৰ ডিনাৰত আৰু এয়া লৈছোঁ মই অলপ দৈ হোৱাৰ আগতে মই দৈ অলপ খাই লৈছোঁ ছ' আজি দিনটো মই এনেদৰেই পাৰ কৰিলোঁ যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই